বছর পাৰলাৰ এই ঠিকাদাৰ লগাইছিলে লগাই ইয়াতে অকল একপৰৰ কোনো একোৱে নাই ৰাস্তাটো এনেকৈ পৰি আছে কালভাৰ আৰু দলং হৈ থকা বুলি কৈছে কিন্তু দুই গাড়ী এক গাড়ী শিলবালি আনি পেলাই কিন্তু কোনো কামৰে এনেকৈ অৱস্থাতে পৰি আছে স্কুল কলেজৰ ল'ৰাটো হাৰাশাস্তিৰ বাকী নাই যদি পানী হয় এইবিলাক নোহোৱাৰ কাৰণে অতি দুখ লগা অৱস্থা হয়।